নমস্কাৰ। কবিতাৰ এই নাম জীৱন পাঠৰ লহৰী জুবিন দা কবি শ্ৰী সপোনজ্যোতি ডেকা আবৃত্তি শ্ৰী হিমাশ্ৰী জুবিন দা। তুমি অবিহনে এতিয়া শূন্যতা বিৰাট। চহৰ নগৰ গাঁও কি, ধনী দুখীয়া অঘৰী কি, হিন্দু মুছলিম খ্ৰীষ্টান কি, তুমি যোৱাৰ ফলত এতিয়া সকলো শোকত মূল্যৱান। প্ৰত্যেকজন অসমীয়াৰ মুখে মুখে তুমি দি থোৱা থৈছ এটি উপহাৰ। মায়াবিনী ৰাতিৰ বুকুত ৰোমান্টিক গানটি তোমাৰ অন্তিম যাত্ৰাত প্ৰাৰ্থনাৰ ৰূপত এটি হৃদয় কপোৱা গান। সিঠি কৰো হাই সলনি পায়, কিদৰেনো তোমাক ৰাখিমেই জীয়াই। তোমাৰ নতুন নতুন গানৰ সুৰৰ সৃষ্টিৰ অবিহনে, নতুন নতুন কবিতাৰ ছন্দ অবিহনে, নতুন নতুন বোলছবিৰ অপেক্ষাৰ অবিহনে কেনেকৈ নিজকে উজনি দি থাকিমেই জীয়াই। তোমাৰ গানে কি আনে, তোমাৰ গানে অসমীয়াৰ মনত কি সানে। এতিয়া প্ৰকৃতিৰ লগতে গোটেই বিশ্বই জানে অসমীয়া প্ৰকৃতিৰ শ্ৰেষ্ঠতম উপহাৰটি ভগৱানে দিলে। জীৱন বাটো আমাৰ সুৰৰ লগৰী হৈ তাকে তুমি তোমাৰ জীৱন বাটৰ শেষতে তুমি বিচৰাৰ দৰে লৈ গ'লহি তোমাক এতিয়া আকৌ ভগৱানে। আমি সকলোৱে বাট চাওঁ তোমালে, তুমি গুচি গলা আৰু কেতিয়াও উভতি নহাৰ বাটেৰে। গীটাৰ কীবৰ্ড আদি অন্য 12টা যন্ত্ৰত তোমাৰ হাতৰ আঙুলিৰ পৰশবোৰে আনি দিয়া সজীৱতা। তোমাৰ সুমধুৰ কণ্ঠত প্ৰাণ পাই উঠা তোমাৰ শব্দবোৰ, তোমাৰ উচ্চাৰণ, তোমাৰ হামিংবোৰত সাৰ পাই জীপাল হৈ উঠা আমাৰ মনবোৰ এতিয়া সিক্ত জীৰ্ণ। গণগণি আহে বিহুতলীৰ মঞ্চবোৰ এতিয়াৰ পৰা হৈ পৰিব স্তব্ধ। তোমাৰ কণ্ঠৰে, তোমাৰ শব্দৰ সোণেৰে সজোৱা অসমখনত তুমি নহ'লে যে এধানি এধানিকৈ মেঘিনী হেৰাই, সাতৰঙী ৰামধেনু ডাৱৰত লুকাই। অসময়ে আজি তোমাক সুঁৱৰি ৰৈ ৰৈ বিনালে। তোমাৰ মুখখনত থকা সেই আভা, তোমাৰ উজ্জ্বল চকুদুটিজুৰিৰ আজি নীৰৱতাৰ বিষাদ বেদনাই বুকুতে খুন্দিয়াই। মৰমে কান্দিছে আজি তোমাক হেৰুৱাই, দুখে আৱৰিছে আজি আশাৰ সমাধি বিচাৰি। ভগৱান ৰচিলা মায়াৰ পৃথিৱী, অঞ্জলিত লুকাই ৰৈ শেষ প্ৰণামৰ বিৰহ। কঁপি কঁপি উঠা কান্দোনৰ ৰোলত এতিয়া সঁচাই বুজিছো দেহৰ ভৰসা নাই, তোমাক যে আজি বিচাৰি পোৱা নাই। তুমিতো গুচি গলাই এই মায়াৰ ঘৰত, দুদিন মাথো মায়াৰ সাগৰ মুচি সাগৰ তুমি শুই দিলা। মায়া মায়া জীৱন মায়াৰে খেলা, মায়াৰ পৰা তোমাক এতিয়া বিচাৰি জুবিন দা। এতিয়াও আমাক সঁচাই চাই আছেন তুমি, কিন্তু এতিয়াও হাৰি আছো দুখৰ প্ৰভাতৰ ক্ষম ধৰি। গভীৰ নিশাও তোমাৰ স্মৃতিবোৰে কৰেহি আকাশে বিজুলী খুন্দাই জ্বলালে, আকাশে দিয়া ৰ'দৰ
চিঠিখনলৈ চাই চিঞৰি তুমি গাই যোৱাৰ তোমাৰ খবৰ অত্যন্ত নমস্কাৰ।